নমস্কাৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ আজিৰটো ভিডিঅ'ত ঈশান উদয় স্কলাৰশ্বিপটো আপোনালোকে কিদৰে ঘৰতে বহি অনলাইন ফৰ্ম ফিল আপ কৰিব পাৰিব ষ্টেপ বাই ষ্টেপ প্ৰক্ৰিয়াটো দেখুৱাই দিম কিদৰে ডকুমেণ্ট আপলোড কৰিব অ' টি আই ৰেজিষ্ট্ৰেশ্যন কিদৰে কৰিব সম্পূৰ্ণ প্ৰচেছটো আৰম্ভণিৰ পৰা শেষলৈকে দেখুৱাই দিম ভিডিঅ'টো আপোনালোকে আৰম্ভণিৰ পৰা শেষলৈকে চাব আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে অ' বি চি স্কলাৰশ্বিপ এছ চি স্কলাৰশ্বিপ আবেদন কৰিম বুলি ভাবিছে লাগিলে তেওঁলোক ক্লাছ নাইন টেনতে থাকক বা আণ্ডাৰ গ্ৰেজুৱেশ্যন কৰি থকা হওক বা প'ষ্ট গ্ৰেজুৱেশ্যন কৰি থকা হওক আপোনালোকে আবেদন কৰিব পাৰিব লাষ্ট ডেটটো হৈছে ত্ৰিছ ছেপ্টেম্বৰ যিসকলে কৰা নাই এতিয়াই সোনকালে আবেদন কৰি লওক তাৰ ওপৰত ডিটেইলছত ভিডিঅ' বনাই দি ৰখা হৈছে ডেছক্ৰিপশ্যনতে মই লিংকটো দি দিম তাত ভিডিঅ'টো চাই পেলাই আপোনালোকে অনলাইন ফৰ্ম ফিল আপ ঘৰতে কৰি ল'ব পাৰিব এতিয়া হওক ঈশানুদয় স্কলাৰশ্বিপটো আপোনালোকে কিদৰে আবেদন কৰিব ঈশানুদয় স্কলাৰশ্বিপটো আবেদন কৰাৰ আগত প্ৰথমতে আপোনালোকে অ' টি আৰ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব প্লেষ্ট'ৰৰ পৰা আপোনালোকে আধাৰ ফেচ আৰ ডি আৰু এন এছ পি অ' টি আৰ বুলি যিটো এপ আছে সেই দুটা এপ ডাউনলোড কৰি আপোনালোকে মোবাইলতে অ' টি আৰ ৰেজিষ্ট্ৰেশ্যনটো কৰিব পাৰিব ফেচ অথেণ্টিকেশ্যন কৰিব লাগিব তাৰ ওপৰত মই এটা ডিটেইলছত ভিডিঅ' বনাই দি ৰাখিছোঁ আপোনালোকে সেই ভিডিঅ'টো চাই পেলাই অ' টি আৰ ৰেজিষ্ট্ৰেশ্যনটো ল'ব অ' টি আৰ ৰেজিষ্ট্ৰেশ্যনটো কৰাৰ পাছত আপোনালোকে এটা অ' টি আৰ নাম্বাৰ অৰ্থাৎ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ এটা লাভ কৰিব সেই নাম্বাৰটো আৰু পাছৱৰ্ডটো ফিল আপ কৰাৰ পাছত আপোনালোকে লগ ইন কৰি ল'ব লাগিব তাৰপাছত আপোনালোকে ফৰ্ম ফিল আপ কৰিব পাৰিব আপোনালোকে যদি মোবাইলত কৰি আছে কোম ব্ৰাউজৰ ডেস্কটপ মুডটো অন কৰি লওক তাৰপাছত আপোনালোকে ইয়াত মই যিদৰে কৰিছোঁ আপোনালোকে মোবাইলতো ঠিক সেইদৰে কৰিব পাৰিব বা যদি লেপটপত কৰি আছে লেপটপতো আপোনালোকে কৰিব পাৰিব প্ৰথমতে অ' টি আৰ নাম্বাৰটো ফিলাপ কৰিলে তাৰপাছত আপোনালোকে এটা পাছৱৰ্ড চেট কৰিব লাগিব এইসমূহৰ ওপৰত অলৰেডি মই আগত ভিডিঅ'টোত বনাই দি ৰাখিছোঁ আপোনালোকে সেই ভিডিঅ'টো চাই ল'ব এতিয়াৰ কিদৰে কৰিব লাগে বা এতিয়াৰ ৰেজিষ্ট্ৰেশ্যন ফেচ অটেনফিকেশ্যন কিদৰে কৰিব লাগে যদি লগ ইন কৰোঁতে কিবা অসুবিধা পায় তেন্তে কমেণ্ট কৰি জনাব বা হোৱাটছআপ গ্ৰুপৰ লিংক দিয়া হৈছে হোৱাটছএপ গ্ৰুপত জইন হৈ পেলাই পাৰ্চনেলিও আপোনালোকে মোক মেছেজ কৰিব পাৰিব তাৰপাছত এইদৰে আপোনালোকে লগ ইন কৰি ল'ব লগ ইন কৰি দিয়াৰ লগে লগে দেখিছে আপোনালোকৰ পেজটো এইদৰে খোল খাব তাৰপাছত ইয়াত কোনো ধৰণৰ মোৰ এপ্লিকেশ্যন শ্ব' কৰা নাই দেখিছে যদি আপোনালোকে ৰিনিউৱেল কৰিব বিচাৰে ইচানুজে স্কলাৰশ্বিপ বা অ' বি চি এছ চি স্কলাৰশ্বিপ ৰিনুৱেল প্ৰক্ৰিয়াও ইতিমধ্যে চলি আছে তাৰ ওপৰতো মই ভিডিঅ' বনাই দি ৰাখিছোঁ ডেছক্ৰিপশ্যনত লিংক আছে আপোনালোকে এবাৰ চাই ল'ব পাৰিব এতিয়া দেখিছে ইয়াত কোনো ধৰণৰ মোৰ মাই এপ্লিকেশ্যনত কোনো ধৰণৰ এপ্লিকেশ্যন শ্ব' কৰা নাই যদি আপোনালোকে আগতে কৰিছিলে তেতিয়া আপোনালোকৰ শ্ব' কৰিব তেতিয়া আপোনালোকৰ ৰিনুৱেল কৰিবলৈ আহিব এতিয়া আপোনালোকে যদি নতুনকৈ কৰিছে তেনেহ'লে আপোনালোকে কি কৰিব লাগিব চাওক আপোনালোকে যিটো ফ্ৰেছ এপ এপ্লাই ফ্ৰেছ আছে এপ্লাই ফ্ৰেছত ক্লিক কৰিব লাগিব তাৰ আগতে আপোনালোকে মাই প্ৰফাইলত ক্লিক কৰি আপোনালোকে সম্পূৰ্ণ প্ৰফাইল ডিটেইলছটো এবাৰ চাই ল'ব পাৰে যদি কিবা আপডেট কৰিবলগীয়া আছে আপডেট কৰি ল'ব পাৰে আৰু এটা কথা মনত ৰাখিব এপ্লাই কৰোঁতে কোনো ধৰণৰ বেংক একাউণ্ট দিবলৈ নাহে আপোনালোকৰ যিটো আধাৰ কাৰ্ড আছে আধাৰ কাৰ্ডৰ লগত বেংক একাউণ্ট চিডিং থাকিব লাগিব অৰ্থাৎ আধাৰ আৰু বেংক একাউণ্ট লিংক থাকিব লাগিব তেতিয়াহে আপোনালোকে পে'মেণ্টটো লাভ কৰিব যদি কেনেবাকৈ আপোনাৰ আধাৰ কাৰ্ডৰ লগত বেংক একাউণ্ট লিংক নাই যদি আপোনালোকে অনলাইন কৰি থৈ দিছে তেনেহ'লে আপোনালোকৰ পইচা নোসোমাব আপোনালোকে বেংকৰ লগত যোগাযোগ কৰি প্ৰথমতে আধাৰটো বেংকৰ লগত লিংক কৰি ল'ব লাগিব তাৰপাছত দেখিছে এপ্লাই ফ্ৰেছ অপচনটোত ক্লিক কৰিম তাৰপাছত আপোনালোকে ডমিচিয়েল ষ্টেট আছাম চিলেক্ট কৰিব তাৰপাছত স্কলাৰশ্বিপ কেটেগৰী যিটো আছে সেইটো পষ্ট মেট্ৰিক চিলেক্ট কৰিব ঠিক আছে যিসকলে মেট্ৰিক পাছ কৰিছে অৰ্থাৎ ঈশান উদয় হওক বা আপুনি টুৱেলভত যদি অ' বি চি এছ চি কৰিম বুলি ভাবিছে বা পি জিত যদি আপোনালোকে অ' বি চি এছ চি বা পি জি স্কলাৰশ্বিপ কৰিম বুলি ভাবিছে তেনেহ'লে প'ষ্ট মেট্ৰিক স্কলাৰশ্বিপটো আপোনালোকে চিলেক্ট কৰিব তাৰপৰা এপ্লিকেশ্যন টাইপটো স্কলাৰশ্বিপ চিলেক্ট কৰি পেলাই ছাবমিট কৰি দিব ঠিক আছে এইখিনিতে বহুতে ভুল কৰে যে প্ৰি মেট্ৰিক চিলেক্ট কৰি থৈ দিয়ে কিছুমানে তাৰপৰা কয় যে মোৰ গ্ৰেজুৱেশ্যনটো শ্ব' কৰা নাই বা মোৰ স্কলাৰশ্বিপ স্কীমখিনি শ্ব' কৰা নাই মই কি কৰিম সেইবাবে কৈছোঁ আৰু ভিডিঅ'টো আপোনালোকে আৰম্ভণিৰ পৰা শেষলৈকে চাই থাকিব যদি কিবা বুজি নাপায় তেন্তে কমেণ্ট কৰি সুধিব পাৰে আপোনালোকে ছাবমিট কৰি দিয়াৰ পাছতে আপোনালোকৰ পেজটো ছাবমিট হৈ যাব অলপ সময় ৱেইট কৰি দিব তাৰপাছত আপোনালোকে দেখিবলৈ পাইছে প্লিজ গ' টু মাই এপ্লিকেশ্যন ইয়াত দেখিছে আপোনালোকৰ এটা নিউ এপ্লিকেশ্যন জেনেৰেট হ'ব লগতে একাডেমিক ইয়েৰ ফ্ৰেছ নে ৰিনুৱেল যদি আপোনালোকৰ ৰিনুৱেল আহি আছে ৰিনুৱেল বুলি শ্ব' কৰিব যদি নতুনকৈ আবেদন কৰিছে তেন্তে ফ্ৰেছ বুলি শ্ব' কৰিব একশ্যনত প্ৰচিড বুলি অপশ্যনটো পাব প্ৰচিড অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব ইয়াত দেখিছে আপোনালোকে এতিয়া ছাইডত আপোনালোকে ফিল্ড এপ্লিকেশ্যন অপশ্যনটো দেখিবলৈ পাইছে ফিল্ড এপ্লিকেশ্যন অপশ্যনটোত আপোনালোকে ক্লিক কৰিব বাকীখিনি এইখিনি ষ্টেটাছখিনি আপোনালোকে এবাৰ চেক কৰি ল'ব পাৰে ইয়াত এতিয়া বৰ্তমান কোনো ধৰণৰ ষ্টেটাছ আপোনালোকৰ শ্ব' নকৰে প্ৰথমতে ফিল্ড এপ্লিকেশ্যন অপশ্যনটোত ক্লিক কৰিব ফিল্ড এপ্লিকেশ্যন অপশ্যনটো ক্লিক কৰাৰ পাছতে প্ৰথমতে জেনেৰেল ইনফৰ্মেশ্যনখিনি আপোনালোকৰ শ্ব' কৰিব ইয়াত দেখিছে স্কলাৰশ্বিপ কেটেগৰী প'ষ্ট মেট্ৰিক শ্ব' কৰি তাৰপৰা এপ্লিকেশ্যন টাইপ স্কলাৰশ্বিপ তাৰপাছত আপোনাৰ যিখিনি পাৰ্চনেল ডিটেইলছ আছে সেইখিনি শ্ব' কৰিব আপোনাৰ নাম ফাদাৰ নেম মাডাৰ নেম এইটো অ' টি আৰ ৰেজিষ্ট্ৰেশ্যনতে আপোনালোকে কৰিব লাগে সেইবাবে প্ৰথমতে আগৰ ভিডিঅ'টো এবাৰ চাই ল'ব তাৰপাছত এণ্টাৰ ডিটেইলছ এণ্টাৰ ডিটেইলছত আপোনালোকে এতিয়া ডিটেইলছখিনি ফিল আপ কৰিব লাগিব প্ৰথমতে কমিউনিটি অৰ্থাৎ আপোনাৰ কোনটো কাষ্টৰ পৰা আপুনি বিলং কৰে সেইটো চিলেক্ট কৰিব লাগিব জেনেৰেল নে এছ চি ইউ বি চি আপুনি কোনটো কাষ্টৰ হয় সেই কাষ্টটো চিলেক্ট কৰি ল'ব তাৰপৰা ৰিলিজন হিন্দু ইছলাম খ্ৰীষ্টিয়ান আপুনি কি হয় সেইটো চিলেক্ট কৰি ল'ব তাৰপাছত এনুৱেল ফেমিলি ইনকম আপোনাৰ এখন ইনকম চাৰ্টিফিকেট লাগিব ইনকম চাৰ্টিফিকেটত আপোনাৰ যিটো ইনকম এনুৱেল ইনকম দিয়া আছে সেই ইনকমটোহে ইয়াত ফিল আপ কৰিব নিজৰ মনৰ অসুখীক যিকোনো এটা ফিলাপ কৰি নিদিব যদি আপোনালোকৰ ইনকাম চাৰ্টিফিকেট এতিয়ালৈকে ওলোৱা নাই তেনেহ'লে আপোনালোকে যিকোনো এটা ফিল আপ কৰি পেলাই আপোনালোকে পেজটো নেক্সট কৰিব পাৰে কিন্তু আপোনালোকে ইনকাম চাৰ্টিফিকেটখন আবেদন কৰিব তাৰপাছত ফাইনেল ছাবমিট কৰাৰ আগত ইনকম চাৰ্টিফিকেটত যিটো এমাউণ্ট আহে সেই এমাউণ্টটোহে ইয়াত ফিল আপ কৰিব তাৰপাছত আপোনালোকৰ যদি ইউ আৰ ডিজিবল আপোনালোকে এইটো য়েছ ন কৰি ল'ব তাৰপাছত পেৰেণ্টছ প্ৰফেশ্যনটো আপোনালোকৰ চিলেক্ট কৰিবলৈ আহে যদি অপশ্যনৰ ভিতৰত আছে আপোনালোকৰ পেৰেণ্টছৰ প্ৰফেশ্যনটো যদি মিলিছে তেন্তে চিলেক্ট কৰিব নহ'লে আডাৰ্ছ বুলি এটা অপশ্যন আছে সেই অপশ্যনটো আপোনালোকে চিলেক্ট কৰি ল'ব মেৰিটেল ষ্টেটাছটো আপোনালোকে চিলেক্ট কৰিব আনমেৰিড তাৰপাছত আপোনালোকে পেৰেণ্টছ আপোনালোকৰ এইটো সোধা হৈছে যে কভিড কেনেবাকৈ যদি মৃত্যুৰ হৈছে আপোনালোকে সেইখিনি চিলেক্ট কৰি ল'ব যদি আপোনালোকৰ একো নাই হোৱা তেন্তে হ'লে নট এপ্লিকেবল যিটো অপশ্যন আছে সেই অপশ্যনটো আপোনালোকে চিলেক্ট কৰি ৰাখিব ঠিক আছে তাৰপাছত আপোনালোকে দিব লাগিব পাৰ্মানেণ্ট এড্ৰেছ এড্ৰেছৰ ডিটেইলছখিনি আপোনালোকে ফিল আপ কৰিব লাগিব তাৰপাছত ইয়াত প্ৰথমতে ষ্টেট আহি গ'ল তাৰপৰা ডিষ্ট্ৰিক্টখন আপোনালোকে ইয়াৰ পৰা চিলেক্ট কৰি ল'ব ডিষ্ট্ৰিক্টটো এইদৰে আপোনালোকৰ গোটেইখিনি ডিষ্ট্ৰিক্ট আহি যাব ইয়াত ডিষ্ট্ৰিক্টখন চিলেক্ট কৰি লোৱাৰ পাছত আপোনালোকৰ লোকেলিটিটো ৰুৰেল হয় নে আৰবান হয় সেইখিনি আপোনালোকে চাই ল'ব ৰুৰেলটো মই চিলেক্ট কৰি দিছোঁ তাৰপৰা চাব ডিষ্ট্ৰিক্ট ছাব ডিষ্ট্ৰিক্টটো আপোনালোকে চিলেক্ট কৰিব লাগিব তাৰপাছত আপোনালোকৰ গোটেইকেইখন ভ্লেজ আপোনালোকৰ সেই চাব ডিষ্ট্ৰিক্টৰ আণ্ডাৰত ভ্লেজসমূহ শ্ব' কৰিব তাৰ পৰা আপোনালোকে নিজৰ যিখন ভ্লেজ নিজৰ ভ্লেজখন ইয়াৰ পৰা চিলেক্ট কৰি ল'ব তাৰপাছত আপোনালোকে হাউচ নাম্বাৰটো দিব পাৰে হাউচ নাম্বাৰটো আপোনালোকে ইয়াত ফিল আপ কৰি ল'ব থ্ৰী ডিজিটত ফিল আপ কৰিব লাগিব যদি আপোনাৰ হাউচ নাম্বাৰটো টু ডিজিটত ডিজিটত আছে তেন্তে ল'ৰা আগ এটা জিৰ' ফিল আপ কৰি দিব তাৰপৰা আপোনালোকে পিনক'ডটো দিব তাৰপৰা ছেভ হেন নেক্সট কৰি দিব ছেভেন নেক্সট কৰাৰ আগত আপোনালোকে ছে'ভ হেণ্ড ড্ৰাফ্ট কৰি ৰাখিব পাৰে তেতিয়া আপোনালোকে যিখিনি ডাটা ফিল আপ কৰিছে সেই ডাটাখিনি ছেভ হৈ থাকিব বা আপোনালোকে ছেভেন নেক্সট কৰিলেও আপোনালোকৰ ডাটাখিনি ছেভ হৈ থাকিব মই ছেভ হেণ্ড নেক্সট কৰি দিছোঁ দেখিছে জেনেৰেল ইনফৰ্মেশ্যন ছেভ ছাকচেছফুলি মোৰ এতিয়া প্ৰথম ষ্টেপটো হৈ গৈছে তাৰপিছত আহিব মোৰ ইনষ্টিটিউট টিলেকশ্যন অৰ্থাৎ মই এতিয়া কোনখন কলেজত পঢ়ি আছোঁ বা কোনখন স্কুলত পঢ়ি আছোঁ সেইখিনি মই চিলেক্ট কৰিব লাগিব ইয়াত আপোনালোকে দেখিছে চিলেক্ট ইনষ্টিটিউট গেট ইনষ্টিটিউটত আপোনালোকে ক্লিক কৰি আপোনাৰ কলেজখন চিলেক্ট কৰিব লাগিব কলেজখন কিদৰে চিলেক্ট কৰিব চাওক ইয়াত আপোনালোকে দেখিছে গেট ইনষ্টিটিউটৰ অপচনটোত আপোনালোকে ক্লিক কৰিব ইয়াৰ পৰা আপোনালোকে ষ্টেটটো চিলেক্ট কৰিব ডিষ্ট্ৰিক্টটো চিলেক্ট কৰিব ষ্টেট ডিষ্ট্ৰিক্ট চিলেক্ট কৰাৰ পাছত আপোনালোকে ইনষ্টিটিউট নেমটো টাইপ কৰি দিব পাৰে বা যদি টাইপ কৰি ল'লে আপোনালোকৰ শ্ব' কৰা নাই ষ্টেট আৰু ডিষ্ট্ৰিকটো চিলেক্ট কৰি আপোনালোকে ছাৰ্চ কৰি দিব তাৰ পৰা আপোনালোকে বিচাৰি ল'ব পাৰে মই আপোনালোকে ষ্টেট ডিষ্ট্ৰিক্ট চিলেক্ট কৰিলোঁ তাৰপৰা কাকজন কলেজ বুলি ছাৰ্চ কৰি দিছোঁ দেখিছে মোৰ আহি গৈছে তাৰপৰা ইয়াৰ পৰা মই যোনখন ইনষ্টিটিউটত মই পঢ়ি আছোঁ সেই ইনষ্টিটিউটখন মই চিলেক্ট কৰি লৈছোঁ তাৰপাছত আহিব আপোনালোকৰ প্ৰেজেণ্ট ক্লাছ অব্লিক কৰ্চ এইটো ঠিক আছে এইটো আপোনালোকে আপোনালোকে বৰ্তমান কোনটো ক্লাছত কৰিয়ে আছে এতিয়া কি হৈছে যে বহুতৰ এতিয়া যিটো বেচেলৰ ডিগ্ৰী আছে আণ্ডাৰ গ্ৰেজুচন গ্ৰেজুৱেশ্যনখিনি চাৰি বছৰ কৰা হৈছে কিন্তু ইয়াত প্ৰায়খিনি কলেজত আপোনালোকৰ তিনি বছৰে শ্ব' কৰি আছে এতিয়াটো আপোনালোকৰ উপায় নাই আপোনালোকে বেচেলৰ অফ আৰ্টছ থ্ৰী ইয়েৰটোকে আপোনালোকে চিলেক্ট কৰি ল'ব যদি আপোনালোকৰ কেনেকুৱাকৈ বেচেলৰ অফ আৰ্টছ ফ'ৰ ইয়েৰ শ্ব' কৰিছে তেনেহ'লে আপোনালোকে ফ'ৰ ইয়াৰটো চিলেক্ট কৰিব ঠিক আছে তাৰপিছত প্ৰেজেণ্ট ক্লাছটো ওৱান চিলেক্ট কৰিব যদি আপোনালোকে ফাৰ্ষ্ট চেমত আছে যদি হাই ছেকেণ্ডেৰী পাছ কৰি আবেদন কৰিছে যদি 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 থাৰ্ড চেমত আছে তেনেহ'লে আপোনালোকে টু টো চিলেক্ট কৰিব প্ৰেজেণ্ট ক্লাছ ষ্টাৰ্ট ডেট অৰ্থাৎ বৰ্তমান আপুনি যিটো ক্লাছত আছে সেই ক্লাছটো কেতিয়াৰ পৰা আৰম্ভ হৈছিলে সেইটো দি দিব তাৰপিছত এডমিশ্যন অব্লিক ৰেজিষ্ট্ৰেশ্যন অব্লিক এনৰলমেণ্ট নাম্বাৰো আপোনালোকে ফিল আপ কৰিব লাগিব যদি গ্ৰেজুৱেশ্যনৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ বা এডমিশ্যন নাম্বাৰ নাজানে তেন্তে আপোনালোকে চমৰ্থৰ যিটো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আছিলে সেইটো আপোনালোকে ফিল আপ কৰিব পাৰে তাৰপাছত এডমিশ্যন আব্লিক ৰেজিষ্ট্ৰেশ্যন ইয়েৰ অৰ্থাৎ আপুনি এতিয়া হাই ছেকেণ্ডেৰী পাছ কৰিছে হাইছেকেণ্ডেৰী পাছ কৰাৰ পাছত গ্ৰেজুৱেশ্যনত এডমিশ্যন কেতিয়া লৈছে কোনটো চনত লৈছে এইটো ফিল আপ কৰিব লাগিব দুহেজাৰ চৌবিছটো আপোনালোকে চিলেক্ট কৰি ল'ব ৰোল নাম্বাৰ ক্লাছত আপোনাৰ যিটো ৰোল নম্বৰ আছে সেই ৰোল নম্বৰটো ফিলাপ কৰিব যদি আপোনাৰ ছেকশ্যন আছে যদি চেকশ্যন এ বি চি আপোনালোকৰ যদি আছে ফিল আপ কৰিব যদি নাই আপোনালোকে ন' বুলি টাইপ কৰি দিব মোড অফ ষ্টাডি আপোনালোকে ৰেগুলাৰ অব্লিক ফুল টাইমটো চিলেক্ট কৰিব যদি হোষ্টেলাৰ হয় ইয়েছ কৰিব মানে যদি আপুনি হোষ্টেলত থাকে ইয়েছ কৰিব যদি নাথাকে আপোনালোকে ন' কৰিব তাৰপিছত দিব লাগিব প্ৰিভিয়াছ একাডেমিক ডিটেইলছ প্ৰিভিয়াছ একাডেমিক ডিটেইলছত যদি আপোনালোকে হায়াৰ ছেকেণ্ডেৰী পাছ কৰি ডিগ্ৰী ফাৰ্ষ্ট ছেমত এডমিশ্যন লৈছে তেনেহ'লে আপোনালোকে প্ৰিভিয়াছ বৰ্ড নেমটো আপোনালোকে আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউঞ্চিল ফিল আপ কৰিব লাগিব যদি কেনেকুৱা আপোনালোকে থাৰ্ড ছেমত ফিল আপ কৰিছে তেনেহ'লে আপোনালোকে ফাৰ্ষ্ট ছেমৰ ডাটাখিনি দিব লাগিব ঠিক আছে যদি ফাৰ্ষ্ট ছেমত এপ্লাই কৰিছে হাই ছেকেণ্ডি ডাটা ফিল আপ কৰিব লাগিব যদি থাৰ্ড চেমত কৰিছে তেনেহ'লে ডিগ্ৰীৰ ফাৰ্ষ্ট ছেম বা ছেকেণ্ড ছেমৰ ডাটাখিনি ফিল আপ কৰিব লাগিব ইয়াত এতিয়া দেখিছে আছাম হাই ছেকেণ্ডেৰী এডুকেশ্যন কাউঞ্চিল প্ৰিভিয়াছ পাছিঙে অৰ্থাৎ হাই ছেকেণ্ডেৰী কেতিয়া পাছ কৰিছোঁ সেইটো সুধিছে দুই হাজাৰ চৌবিছ মই ফিলাপ কৰি ল'লোঁ তাৰপাছত আপোনালোকৰ প্ৰিভিয়াছ ক্লাছটো দেখিছে আপোনালোকৰ অৰ্থাৎ আগৰ ক্লাছটো আপোনালোকৰ কি আছিলে সেইটো চিলেক্ট কৰিবলৈ আহিছে ইয়াত দেখিছে মই হাই ছেকেণ্ডেৰী টিলেক্ট কৰি লৈছোঁ প্ৰিভিয়াছ ক্লাছ পাৰ্চেণ্টেজ আপোনালোকৰ সোধা হয় তাৰপৰা আপোনালোকৰ হাই ছেকেণ্ডেৰী পাৰ্চেণ্টেজ কিমান আছিলে সেইটো ফিল আপ কৰি ল'ব তাৰপৰা ক্লাছ টেনৰ ডিটেইলছ ফিল আপ কৰিবলৈ আহিছে ক্লাছ টেনৰ আপোনাৰ ৰুল নাম্বাৰটো ৰোল আৰু নং যিদৰে আছে আপোনালোকে সেইদৰে ফিল আপ কৰিব আৰু আপোনালোকে অব্লিক অব্লিক চিণ্ডি আপোনালোকে ফিল আপ কৰিব পাৰে তাৰপাছত আপোনালোকৰ বৰ্ড নেইম বৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যন কাউঞ্চিল যদি সেৱা হয় তেনেহ'লে এইদৰে আপোনালোকে চিলেক্ট কৰি ল'ব তাৰপৰা পাছিং ইয়াৰ অৰ্থাৎ ক্লাছ টেন কোনদিনা কোন চনত পাছ কৰিছিল এইটো ফিলাপ কৰিব তাৰপৰা ক্লাছ টেনৰ পাৰ্চেণ্টেজটো ফিল আপ কৰিব তাৰপাছত আহিব আকৌ পুনৰ ক্লাছ টুৱেলভৰ ডিটেইলছখিনি ক্লাছ টুৱেলভৰ ৰোল নাম্বাৰটো আপোনালোকে ফিল আপ কৰি দিলেই হ'ব বাকী বৰ্ড আৰু পাছিং ইয়াৰ এইখিনি আপোনালোকৰ শ্ব' কৰিব কাৰণ আপোনালোকে প্ৰিভিয়াছ ক্লাছৰ ডিটেইলছখিনি ফিল আপ কৰিছেই গোটেইখিনি ফিল আপ কৰি হৈ যোৱাৰ পাছত আপোনালোকে ছেভেন নেক্সট কৰি দিব যদি কিবা ফিল আপ কৰিবলৈ আহিছে ইয়াত দেখিছে কিছুমান আছে কম্পিটিটিভ একজাম যদি দিছে যদি পাছ কৰি থৈছে যদি আপোনালোকৰ ডি এল এড বা তেনেকুৱা ধৰণৰ আপোনালোকে ফিল আপ কৰিব পাৰে যদি তেনেকুৱা ধৰণৰ কোনো এক্সাম আপোনালোকে দিয়া নাই যদি পাছ কৰা নাই তেন্তে ফিল আপ কৰাৰ প্ৰয়োজন নাই অপচনেল হয় সেইটো তাৰপাছত গোটেইখিনি ফিল আপ কৰি হৈ গ'ল মোৰ টেন টুৱেলভ আৰু প্ৰিভিয়াছ ক্লাছৰ ডিটেইলছখিনি বা ইষ্টিটিউট ইনফৰ্মেশ্যনখিনি মই ফিল আপ কৰা হৈ গৈছে তাৰপিছত ছেভেন নেক্সট কৰি দিম তাৰপাছত দেখিছে একাডেমিক ডিটেইলছ মোৰ ছেভ হৈ গৈছে তাৰপৰা মই কণ্টিনিউ কৰিম কণ্টিনিউ কৰাৰ পাছত পুনৰ আপোনালোকে এইদৰে অলপ সময় ল'ডিং হ'ব তাৰপাছত ইয়াত দেখিছে স্কীম ডিটেইলছ স্কীম ডিটেইলছত আপোনালোকৰ স্কীমটো শ্ব' কৰিব আপুনি কি কি স্কীমৰ বাবে ইলিজিবল হয় ইয়াত দেখিছে ইচান উদয়ে স্পেচিয়েল স্কলাৰশ্বিপ স্কীম ফৰ এনি ইয়াৰ শ্ব' কৰিছে যদি আপোনালোকে অ' বি চি এছ চি কেণ্ডিডেট হয় তেনেহ'লে অ' বি চি এছ চি আপোনালোকৰ যিকেইটা স্কীম আছে সেইকেইটা শ্ব' কৰিব বা আপোনালোকৰ ফাইনেন্সিয়েল ছাপৰ্ট বুলি এটা স্কীম শ্ব' কৰিব সেইখিনি আপোনালোকে কৰিব পাৰিব ঠিক আছে তাৰপৰা ইয়াৰ পৰা আপোনালোকে এইদৰে স্কীমটো শ্ব' কৰি ল'ব চিলেক্ট কৰি ল'ব যদি আপোনালোকে অবি চি কৰিম বুলি ভাবিছে অ' বি চিটো আপোনালোকৰ শ্ব' কৰিব অ বি চিটো চিলেক্ট কৰিব তেতিয়া যদি এছ চিটো কৰিম বুলি ভাবিছে এছ চিটো চিলেক্ট কৰি ল'ব পাৰে সেইকেইটাৰ ওপৰত ডিটেইলছত ভিডিঅ' বনাই দি ৰখা হৈছে ডেছক্ৰিপশ্যনটো আপোনালোকে চেক কৰিলেই পাই যাব তাৰপাছত মই ঈশান উদ্য়টো চিলেক্ট কৰাৰ পাছত ছেভেন নেক্সট কৰিলোঁ তাৰপাছত মই পুনৰ নেক্সট কৰি দিম অ'কে কৰিম অ'কে কৰাৰ পাছত ইয়াত মোৰ এতিয়া আহিব ডকুমেণ্টখিনি আপলোড কৰিব লাগিব ডকুমেণ্ট আপোনালোকক কি কি আপলোড কৰিব লাগিব চাওক প্ৰথমতে এটা এফিডিফিট বনাব লাগিব আপোনালোকে এডভকেটৰ লগত যোগাযোগ কৰিলেই তেওঁলোকে আপোনালোকক এটা এফিডিফিট বনাই দিব তাৰপিছত আছে জইনিং কাম ভেৰিফিকেশ্যন চাৰ্টিফিকেট অৰ্থাৎ পাৰফৰ্মাৰ অপশ্যনটো ক্লিক কৰিলে আপোনালোকৰ ওচৰত এটা পি ডি এফ ডাউনলোড হ'ব সেই পি ডি এফটো আপোনালোকে প্ৰিণ্ট কৰিব লাগিব প্ৰিণ্ট কৰি তাইখিনিত ডাটাখিনি ফিল আপ কৰিব লাগিব নিজেই ফিল আপ কৰিব লাগিব বহুতে কি কৰিছে বহুতে যে কৈ আছে যে মোৰ ফিল আপ হৈ অহা নাই বা কিয় ফিল আপ হৈ অহা নাই কাৰো ফিল আপ হৈ নাহে আপোনালোকে নিজে প্ৰিণ্ট কৰি পেলাই ডাটাখিনি নিজে পেনেৰে ফিল আপ কৰি আপোনালোকে কলেজত দি পেলাই ন'ডেল অফিচাৰ আৰু প্ৰিন্সিপালৰ ছাইনটো আনি পুনৰ স্কেন কৰি আপলোড কৰিব লাগিব ঠিক আছে তাৰপিছত ডকুমেণ্টখিনি আপোনালোকে জে পি জি ফৰ্মেট নহয় পি ডি এফ ফৰ্মেটাত আপলোড কৰিব আৰু আপোনালোকে টুৱেণ্টিৰ পৰা টু হাণ্ড্ৰেড কে বি ভিতৰত আপোনালোকৰ থাকিব লাগিব প্ৰথমতে এফিডেভিটটো আপোনালোকে বনাই ল'ব তাৰপৰা জইনিং কাম ভেৰিফিকেশ্যন চাৰ্টিফিকেটখন প্ৰিণ্ট কৰি ফিল আপ কৰি কলেজৰ পৰা চাই আনিব দেখিছে মই এবাৰ দেখুৱাই দিছোঁ এই ফৰ্মখন আপোনালোকে দেখিছে পাৰফৰ্মাৰ অপশ্যনটো ক্লিক কৰাৰ পাছতে আপোনালোকৰ জইনিং কাম ভেৰিফিকেশ্যন চাৰ্টিফিকেটখন এইদৰে ডাউনলোড হৈ যাব ইয়াত যিখিনি ডাটা ব্লেংক হৈ আছে অৰ্থাৎ আপোনালোকৰ এই ডাটাখিনি আপোনালোকে শুদ্ধকৈ ফিল আপ কৰি ইয়াত আপোনালোকৰ হেড অফ দা ইনষ্টিটিউটৰ অৰ্থাৎ প্ৰিন্সিপালৰ ছাইন আৰু ন'ডেল অফিচাৰৰ চাইন আপোনালোকে আনিব লাগিব আপোনালোকে কলেজত জমা দি দিলেই হ'ব তেওঁলোকে আপোনালোকক ছাইনটো কৰি দি দিব তাৰপাছত এই পুনৰ আনি পেলাই আপোনালোকে অনলাইন আপলোড কৰিব লাগিব স্কেন কৰি পেলাই প্ৰথমতে আপোনালোকে এইখন প্ৰিণ্ট কৰি পেলাই ফিল আপ কৰি কলেজৰ পৰা ছাইনটো আনি ল'ব তাৰপাছত আছে ডমিচিয়েল চাৰ্টিফিকেট তাত আপোনালোকে পি আৰ চিখন আপলোড কৰি দিব পাৰে তাৰপাছত আছে ইনকম চাৰ্টিফিকেট ঠিক আছে ইনকম চাৰ্টিফিকেটখন আপোনালোকৰ আপলোড কৰিব লাগিব ইয়াত যদি ইনকম চাৰ্টিফিকেট নাই সোনকালে আবেদন কৰক তাৰপাছত আপলোড কৰিব লাগিব ক্লাছ টুৱেলভৰ মাৰ্কশ্বিটখন ঠিক আছে এইকেইটা ডকুমেণ্টে আপোনালোকে আবেদন আপলোড কৰিব লাগিব কিদৰে আপলোড কৰিব লাগিব মই সেইটো সম্পূৰ্ণ প্ৰক্ৰিয়াটো আপোনালোকক দেখুৱাই দিম অঁ ইনকাম চাৰ্টিফিকেটখন লিখিছে আপোনালোকৰ চাৰি লাখৰ তলত হ'লেই আপোনালোকে অনলাইন আবেদন কৰিব পাৰিব বহুতে সুধি আছিলে যে এনুৱেল ইনকাম কিমান থাকিব লাগে চাৰি লাখৰ তলত হ'লেই আপোনালোকে ইছানুদয় স্কলাৰশ্বিপটোৰ বাবে আবেদন কৰিব লাগিব তাৰপিছত ক্লাছ টুৱেলভৰ মাৰ্কশ্বিটখন আপোনালোকে আপলোড কৰিব লাগিব এই ডকুমেণ্টকেইটা আপোনালোকে ফটো মাৰি আপলোড নকৰিব যদি আপোনালোকৰ মোবাইলৰ কেমেৰা ভাল বা আপোনালোকৰ স্কেন কৰি ল'লে ডকুমেণ্টটো ধুনীয়া ক্লিয়াৰ আহিছে তেতিয়াহ'লে আপোনালোকে তেনেদৰে আপলোড কৰিব পাৰে পি ডি এফ কৰিব লাগিব টুৱেণ্টিৰ পৰা টু হাণ্ড্ৰেড কে পিৰ ভিতৰত আপোনালোকৰ পি ডি এফ চাইজটো হ'ব লাগিব ঠিক আছে কিদৰে আপলোড কৰিব সেই প্ৰক্ৰিয়াটো মই দেখুৱাই দিছোঁ ইয়াত আপোনালোকে দেখিবলৈ পাইছে ছুচ ফাইল আপোনালোকৰ যদি মোবাইলত কৰি আছে মোবাইলতো আপোনালোকে আপলোড কৰিব পাৰিব ডকুমেণ্টখিনি ছুচ ফাইল অপশ্যনটো ক্লিক কৰিব তাত গৈ পেলাই আপোনালোকৰ দেখিছে পি ডি এফখিনি মোৰ শ্ব' কৰিছে অলৰেডি মই ডকুমেণ্টখিনি ৰেডি কৰি ৰাখিছোঁ তাৰ পৰা আপোনালোকে যোনটো পি ডি এফ আপোনালোকে আপলোড কৰিব সেই পি ডি এফটো ইয়াত আপলোড কৰি দিলে আপোনালোকৰ অলপ সময় ল'ডিং হ'ব ল'ডিং হোৱাৰ পাছতে আপোনালোকৰ ডকুমেণ্টটো আপলোড হৈ যাব অলপ সময় আপোনালোকে ৱেইট কৰি দিব দেখিছে ল'ডিং হৈ আছে আপলোড হোৱাৰ পাছতে আপোনালোকৰ দেখিছে আপলোড ছাকচেছফুল এইদৰে শ্ব' কৰিব তাৰপাছত আপোনালোকে এই ভিউ এণ্ড ডাউনলোড অপশ্যনটো লৈ পেলাই আপোনালোকে ক্লিক কৰি পুনৰ পি ডি এফটো ডাউনলোড কৰি সঠিক পি ডি এফ আপলোড হৈছেনে নাই হয় সেইটো আপোনালোকে চেক কৰি ল'ব কেনেবাকৈ আপোনালোকৰ ভুলকৈ পি ডি এফটো আপলোড হৈ যাব পাৰে বা উল্টা পোল্টা হৈ যাব পাৰে জইনিং টাৰ্ম ভেৰিফিকেশ্যনৰ ঠাইত আপোনালোকৰ এফিডিভিট বা এফিডেভিটৰ জেগাত যদি আপোনালোকৰ ইনকাম চাৰ্টিফিকেট আপলোড হৈ যায় তেনেহ'লে আপোনালোকৰ ফৰ্মখন ৰিজেক্ট কৰি দিয়া হ'ব সেইবাবে আপোনালোকে ডকুমেণ্টখিনি আপলোড কৰাৰ আগত কেয়াৰফুল হ'ব ভালদৰে চাই পি ডি এফখিনি ৰিনেম কৰি ল'ব তেতিয়া আপোনালোকৰ সহজ হ'ব অলপ ঠিক সেইদৰে আপোনালোকে আপলোড কৰিব দেখিছে আপোনালোকৰ মোৰ দুটা ডকুমেণ্ট অলৰেডি আপলোড হৈ গৈছে এইদৰে আপোনালোকে অতি সহজতে আপলোড কৰি ল'ব পাৰিব দেখিছে মোৰ চাইজটো টু হাণ্ড্ৰেড কে বিৰ ওপৰত আছিলে বাবে এৰ আহি গৈছে যদি আপোনালোকৰ টু টুৱেণ্টি কে বি আৰু টু হাণ্ড্ৰেড কে বিৰ ভিতৰত যদি আপোনালোকৰ ছাইজটো নিমিলে তেনেহ'লে আপোনালোকে আপলোড কৰিব নোৱাৰিব ঠিক আছে যদি আপোনালোকৰ কিবা প্ৰব্লেম পাইছে ডকুমেণ্ট আপলোড বা দেখিছে এনেকৈ এইদৰে আপোনালোকৰ এৰ' আহি যাব তেতিয়া আপোনালোকে ডকুমেণ্টখিনি প্ৰথমতে মিলাই ল'ব লাগিব যদি পি ডি এফৰ ছাইজটো কমাব পৰা নাই তেনেহ'লে আপোনালোকে ক্ৰোমত আপোনালোকে চাৰ্চ কৰিব পাৰে কম্প্ৰেছ পি ডি এফ বুলি তেতিয়া কেইবাটাও লিংক আহি যায় তাত আপোনালোকে আপলোড কৰি পেলাই পি ডি এফ ছাইজবোৰ কম কৰি ল'ব পাৰিব এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ লিংক আছে বা এপ আছে আপোনালোকে এবাৰ ইউটিউবত চালে বা প্লেষ্ট'ৰত চালে পাই যাব তাৰপাছত গোটেই ডকুমেণ্টখিনি আপলোড কৰি হৈ যোৱাৰ পাছত আপোনালোকে লাগিলে আকৌ এবাৰ প্ৰি ভি আছ কৰি পেলাই গোটেই ডাটাখিনি চেক কৰি ল'ব সকলো ঠিকে আছেনে নাই তাৰপাছত ভিউ এণ্ড ডাউনলোড দেখিছে ভিউ এণ্ড ডাউনলোড অপশ্যনটোত ক্লিক কৰিম ক্লিক কৰাৰ পাছতে মোৰ আকৌ পুনৰ পি ডি এফটো ডাউনলোড হৈ গৈছে এবাৰ এবাৰ মই পুনৰ ৰিচেক কৰি ল'ম যাতে সঠিক ডকুমেণ্ট আপলোড হৈছেনে নাই হয় সঠিক জেগাত ইয়াত দেখিছে মোৰ এইটো পি ডি এফ এফিডেভিটটো এফিডেভিটো মোৰ শুদ্ধকৈ আপলোড হৈছে এবাৰ এইদৰে আপোনালোকে গোটেই ডাটাখিনি চেক কৰি ল'ব ইয়াত দেখিছে মোৰ এফিডেভিটটো শুদ্ধকৈ আপলোড হৈছে গোটেইখিনি আপোনালোকে ডকুমেণ্ট এইদৰে পুনৰ ভিউ এণ্ড ডাউনলোড অপশ্যনটোত ক্লিক কৰি ভালদৰে চাই চাই ল'ব বহুতৰ কি হৈছে জইনিং কাম ভেৰিফিকেশ্যন চাৰ্টিফিকেটখন সৰুকৈ আহিছে বা আপোনালোকৰ কোৱালিটি বেয়া আহিছে তেনেকুৱা নকৰিব আপোনালোকে যদি কোৱালিটি বেয়া আহিছে তেনেহ'লে নিজে আপলোড নকৰিব তেনেহ'লে আপোনালোকৰ নিয়েৰেষ্ট যিখন কেফে আছে কেফেত গৈ আপোনালোকৰ প্ৰিণ্টাৰত স্কেন কৰি পেলাই তেওঁলোকক ভালকৈ আপলোড কৰি দিবলৈ ক'ব যদি আপোনালোকৰ ডকুমেণ্টৰ কোৱালিটিটো বেয়া থাকে তেনেহ'লে আপোনালোকৰ যিটো ষ্টেট লেভেল বা ইনষ্টিটিউট লেভেলত ভেৰিফিকেশ্যন নহ'ব বা আপোনালোকৰ ৰিজেক্ট কৰি দিয়া হ'ব ঠিক আছে এইদৰে আপোনালোকে গোটেই ডকুমেণ্টখিনি এবাৰ ভালদৰে ক্ৰছ চেক কৰি ল'ব পি আৰ চি শুদ্ধকৈ আপলোড হৈছেনে নাই জেক্স কপি আপোনালোকে আপলোড নকৰিব অৰিজিনেল কপিসমূহ আপলোড কৰিব যদি আপোনালোকৰ পি আৰ চি ইনকৰ্মৰ জেৰক্স আছে তেনেহ'লে বা ক্লাছ টুৱেলভৰ জেক্স মাৰ্কশ্বিটৰ জেক্স কপি জেৰক্স কপি আপলোড নকৰিব যিসমূহ অৰিজিনেল আছে অৰিজিনেল কপিসমূহে আপোনালোকে ইয়াত আপলোড কৰিব ঠিক আছে মোৰ গোটেইখিনি ডকুমেণ্ট আপলোড কৰা হৈ গৈছে এবাৰ মই মাৰ্কশ্বিটখনো পুনৰ চেক কৰি লৈছোঁ এইদৰে আপোনালোকে গোটেইখিনি ডকুমেণ্ট চেক কৰি ল'ব দেখিছে মোৰ গোটেইখিনি চেক কৰা হৈ গৈছে তাৰপিছত আপোনালোকে ফাইনেল ছাবমিট অপশ্যনটোত ক্লিক কৰি দিব দেখিছে ফাইনেল ছাবমিট অপশ্যনটো মই এতিয়া ক্লিক কৰি দিম ফাইনেল ছাবমিট অপশ্যনটো ক্লিক কৰা পাছতে দেখিছে য়েছ কৰি দিব আপোনালোকৰ ফাইনেল ছাবমিট কৰাৰ পাছত কোনো ধৰণৰ কাৰেকশ্যন কৰিব নোৱাৰি সেইটো কথা মনত ৰাখিব তাৰপাছত ইয়াৰ এপ্লিকেশ্যন নং অৰ্থাৎ এটা আপোনালোকৰ এপ্লিকেশ্যন নং জেনেৰেট হ'ব এই এপ্লিকেশ্যন নংটোৱে আপোনালোকে ট্ৰেক কৰি থাকিব পাৰিব পৰৱৰ্তী সময়ত আপোনালোকে ষ্টেটাছ চেক কৰিব বুলি ক'লে এই এপ্লিকেশ্যন নম্বৰটো দি পেলাই আপোনালোকে ষ্টেটাছসমূহ চেক কৰি থাকিব পাৰিব যে আপোনাৰ এপ্লিকেশ্যনখন আপোনালোকৰ ষ্টেট লেভেলত ভেৰিফাই হ'লনে নাই হোৱা ইনষ্টিটিউট লেভেলত ভেৰিফাই হ'লনে নাই হোৱা তাৰপাছত পুনৰ আপোনালোকে প্ৰচিড অপশ্যনটো ক্লিক কৰিব প্ৰচিড অপশ্যনটো ক্লিক কৰাৰ পাছতে তিনি নম্বৰ অপশ্যনটো আহি গৈছে দেখিছে প্ৰিণ্ট এপ্লিকেশ্যন ফৰ্ম এইদৰে আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন যিখন আপোনালোকৰ ফাইনেল ছাবমিট কৰাৰ পাছত ফৰ্মখন জেনেৰেট হয় সেই ফৰ্মখন আপোনালোকে প্ৰিণ্ট কৰিব লাগিব ইয়াত দেখিছে পি ডি এফ আকাৰে আপোনালোকে যদি মোবাইলত কৰিছে পি ডি এফ আকাৰে আপোনালোকে ছেভ কৰি ল'ব তাৰপাছত প্ৰিণ্ট আউট উলিয়াই ল'ব এইখন প্ৰিণ্ট কৰি হোৱাৰ পাছত এইখনৰ প্ৰিণ্ট কপি আৰু লগতে আপোনালোকে যি যি ডকুমেণ্ট আপলোড কৰিছিলে লগতে জইনিং কাম ভেৰিফিকেশ্যন চাৰ্টিফিকেট এফিডেভি ক্লাছ টেন টুৱেলভৰ মাৰ্কশ্বিট ইনকম পি আৰ চি এই গোটেই ডকুমেণ্টখিনি আপোনালোকে কলেজত গৈ জমা দিবগৈ লাগিব ঠিক আছে অনলাইন কৰি থৈ দিলেই নহ'ব আপোনালোকে পুনৰ গোটেইখিনি প্ৰিণ্ট কৰি নি পেলাই আপোনালোকে কলেজত জমা দিবগৈ লাগিব তাৰপাছত আপোনালোকৰ কলেজ লেভেলত আপোনালোকৰ ভেৰিফিকেশ্যন হ'ব যদি সকলো ঠিকেই আছে যদি আপোনালোকে কোনো ধৰণৰ ভুল কৰা নাই তেনেহ'লে আপোনালোকে প্ৰথমত কলেজ ভেৰিফিকেশ্যনত আপোনালোকৰ পাছ হ'ব তাৰপাছত আপোনালোকৰ ষ্টেট লেভেলত হ'ব এইদৰে আপোনালোকৰ দুটা ষ্টেপত আপোনালোকৰ ঈশানলৈ স্কলাৰশ্বিপটো ভেৰিফাই কৰা হয় ঠিক আছে শুদ্ধকৈ আপোনালোকে আপলোড কৰিব যদি কিবা অসুবিধা পায় তেনেহ'লে হোৱাটছআপ গ্ৰুপৰ লিংক দিয়া হৈছে বা কমেণ্ট বক্স খোলা আছে আপোনালোকে কমেণ্ট কৰিব পাৰে মই যিমান পাৰোঁ আপোনালোকক ৰিপ্লাই দিবলৈ চেষ্টা কৰিম যদি আপোনালোকে পৰা নাই তেনেহ'লে আপোনালোকে হোৱাটছআপ গ্ৰুপটোত মোৰ জইন হৈ ল'ব তাত আপোনালোকে গৈ পেলাই মোক পাৰ্চনেলি মেছেজ কৰিব পাৰে ফোন নকৰিব আপোনালোকে পাৰ্চনেলি মেছেজ কৰিব মই নিশ্চয় আপোনালোকক ৰিপ্লাই দিম নিশ্চয় আপোনালোকক সহায় কৰিবলৈ চেষ্টা কৰিম এইদৰে অতি সহজতে ঈশানুদৈ স্কলাৰশ্বিপটো আবেদন কৰিব পাৰিব যদি আপোনালোকে ঈশানদৈ স্কলাৰশ্বিপটো নকৰি বি এ বি এছ চি বি কম যদি কৰি আছে বা হাই হায়াৰ ছেকেণ্ডেৰী যদি পঢ়ি আছে বা মাষ্টাৰ যদি কৰি আছে বা যদি নাইন টেনতো পঢ়ি আছে তেনেহ'লে অ' বি চি এছ চি এছ টি স্কলাৰশ্বিপ যদি আবেদন কৰিম বুলি ভাবিছে তেনেহ'লে আপোনালোকে আবেদন কৰিব পাৰিব ভিডিঅ' লিংক ডেছক্ৰিপশ্যনত দিয়া হৈছে আপোনালোকে ডেছক্ৰিপশ্যনত গৈ পেলাই আপোনালোকে ভিডিঅ'সমূহ চাই পেলাই আপোনালোকে অ বি চি এছ চি স্কলাৰশ্বিপটো আবেদন কৰিব পাৰিব ঠিক আছে এতিয়াও সময় আছে অক্টোবৰলৈকে আপোনালোকৰ সময় আছে যিমান পাৰে সোনকালে আপোনালোকে আবেদন কৰি ল'ব লাষ্টলৈ আপোনালোকৰ যিহেতু চাৰ্ভটো ডাউন হৈ যায় যদি ইনকাম চাৰ্টিফিকেট নাই তেনেহ'লে ইনকাম চাৰ্টিফিকেট আবেদন কৰি লওক পি আৰ চি ইনকম চাৰ্টিফিকেট আপোনালোকৰ কম্পালচৰী হয় এইখিনি ডকুমেণ্ট আপোনালোকৰ লাগিবই যদি নাই তেন্তে আবেদন কৰক আৰু যিমান পাৰে সোনকালে আপোনালোকে ঈশান উদয় স্কলাৰশ্বিপটো এপ্লাই কৰক ঈশান উদয় স্কলাৰশ্বিপ আগৰবাৰ যিসকলে এপ্লাই কৰিছিলে তেওঁলোকৰ মিষ্টাৰ পে'মেণ্ট পাইছে তেওঁলোকৰ ইতিমধ্যে ৰিনিউৱেল প্ৰক্ৰিয়াটো চলি আছে যদি আপোনালোকে এতিয়ালৈকে ৰিনিউৱেল কৰা নাই ৰিনেলটো ল'ব যদি ৰিনুৱেল নকৰে নেক্সট পে'মেণ্টটো আপোনালোকে নাপাব ৰিনিউল কৰাৰ প্ৰচেছটোৰ ওপৰতো ডিটেইলছত ভিডিঅ' বনাই দি ৰাখিছোঁ তাৰ ওপৰত আপোনালোকে চাব পাৰিব ডেছক্ৰিপশ্যনতে মই লিংকটো দি দিম যদি কিবা ৰিনিউৱেল কৰোঁতে অ বি চি এছ ই স্কলাৰশ্বিপ বা ইচ্ছানডুৱে স্কলাৰশ্বিপ এপ্লাই কৰোঁতে কিবা অসুবিধা পায় তেন্তে কমেণ্ট কৰি জনাবলৈ নাপাৰিব যদি ভিডিঅ'টো চাই অলপ হ'লেও উপকৃত হৈছে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু এটা লাইক কৰিবলৈ নাপাহৰিব